Hello everyone, welcome to Competition Care Current Affairs Daily. So এইখিনি হৈছে আজিৰ কন্টেন্ট সমূহ যিবোৰ আমি ডিসকাস কৰিম আৰু আমাৰ ফাৰ্স্ট টপিকটো লোৱা হৈছে The Indian Expressৰ পৰা India slams OIC and this particular topic is important from GS paper to international organizations সন্দৰ্ভত, all right? So current context লৈ আহো ইয়াত কি হৈছে আমাৰ ভাৰতে it slammed the Organization of Islamic Cooperation, that is OIC, for its communal mindset and anti-India agenda. ঠিক আছে? So basically দেখা পোৱা যায় যে OIC সকলে right a organization যেতিয়া তেওঁলোকে কিছুমান মিটিং কন্ডাক্ট কৰে বা কিবা কনফাৰেন্স হয় practically তেওঁলোকে কি কৰে majority of their discussion is resting on India, right? ঠিক আছে? So anti-India এনেকুৱা বা communal mindset এইবিলাক কথা তাত লৈ আনে হে ক্ষেত্ৰতে আমাৰ ভাৰতে এতিয়া হেখিনি স্ল্যাম কৰিছে, right? So India's strong reaction came after the OIC Secretariat issued a statement alleging targeting of the Muslim community in several states in India during Ram Navami processions. Alright, so আপোনালোকে নিচে গম পাইছে নিউজ টো এটা ক্লাশ হৈ গল কমিউনাল যত মুসলিম কমিউনিটি আৰু হিন্দু মাজত অকমান কিছুমান এনেকুৱা ধৰণৰ একশনস কিছুমান হৈ গল, ঠিক আছে? সো হে ক্ষেত্ৰতে এটা OIC ডাঙি ধৰিলে তেওঁলোকে they are slamming India, হে anti India কিছুমান এজেন্ডা হেবিলাক লৈ নিছে হে ক্ষেত্ৰতে ভাৰতে স্ল্যাম কৰিছে। সো এটা এক্সাম পার্সপেক্টিভ এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক নাহে বিশেষকৈ যে কিয় এনেকুৱা কৰিছে কি কৰা ভাল এথিক্সত কিবা বেলেগ ধৰণে আপোনালোকে কিছুমান কেস ষ্টাডিজ পাব পাৰে বাট ডাইৰেক্টলি GS paper tut এনেকুৱা ধৰণৰ প্ৰশ্ন নাহে but what is important is to know about Organization of Islamic Cooperation, right? এবাৰ APSC to আমি গম পাইছো denege ধৰক সিপ্ৰি কথা হদিছে, right? হেডকোয়াৰ্টাৰ কোড ইত্যাদি এইবিলাক কথা গুটে স্টেটমেন্ট ওয়াইজ আহিছে সো আমি গুটেখিনি মাইনিউটলি অবজাৰ্ভ কৰিম আৰু হে হৰু হৰু ডিটেইলস বিলাক লবলৈ চেষ্টা কৰিম, alright? So OIC কথা যদি আমি চাও The Organization of Islamic Cooperation is the world's second largest multilateral body after UN. দেখিছেনে যেটো United Nations হেতু আটাইতকৈ ডাঙৰ যেটো বডি আমি দেখো, right? International যেটো multilateral body হয় তাৰ ঠিক পাছতে এই OIC টোৱে হে স্থানটো লৈছে, alright? It was established by First Islamic Summit Conference held in Morocco in September 1969. Right? And it was known as Organization of Islamic Conference until 2011. ঠিক আছে তাৰ পাছতহে OIC হিচাপে নামটো কৰা হৈছে। Objectives সমূহ কি হয়? Objectives হৈছে to safeguard and protect the interest of the Muslim world in the spirit of promoting international peace and harmony among various people of the world. ঠিক আছে সো তেওঁলোকৰ যেটো অবজেক্টিভ আছে হেতু হৈছে to safeguard and protect the interest of the Muslim world all over the world, ঠিক আছে? হেতু তেওঁলোকৰ মূল অবজেক্টিভ হয় আৰু এটা ইন্টাৰনেশনাল পিস তেওঁলোকে প্ৰমোট কৰিব বিচাৰিছে and harmony, alright? Members কথা যদি চাও as of now 57 members, all of them are Islamic countries or Muslim majority members, right? যেনে ধৰক Central African Republic, Russia, Thailand, Bosnia and Herzegovina and the unrecognized Turkish Cypriot state have observer status, right? এইখন countries এ আসলতে observer status to পাইছে। এটা আমি যদি হেডকোয়াৰ্টাৰৰ কথা চাও হেডকোয়াৰ্টাৰ এটা পা বহুত বেছি ইম্পৰ্টেন্ট হৈ পৰিব, ঠিক আছে? আমি প্ৰায় হেডকোয়াৰ্টাৰ বিলাক এটা কভাৰ কৰিম। সো হেডকোয়াৰ্টাৰৰ কথা কৈছে কোড আছে জেডা সাউদি আৰেবিয়াত আছে, ৰাইট? আৰু অফিশিয়াল ল্যাঙ্গুৱেজ কি ইউজ কৰা হয় বেসিক্যালি আপোনালোকে আৰবিক পাব English and French, alright? So এই তিনিটা আসলতে official language হয় of OIC, alright? এতিয়া আমি যদি ভাৰতৰ সম্পৰ্কৰ কথা চাও with OIC আমি গম পাম যে ভাৰতত, right, has the world's largest Muslim community. গোটে ওয়ার্ল্ডৰ ভিতৰত India আসলে দ্বিতীয় স্থানত আছে in context of Muslim community, right? And had been invited to founding conference at Rabat in 1969 but was humiliatingly rejected at Pakistan behest. ঠিক আছে পাকিস্তানে আমাক বিচৰা নাই তাৰ ইনক্লুড কৰিব তেওঁলোকৰ এনেকুৱা ধৰণৰ মানসিকতা তেওঁলোকে প্ৰকাশ কৰিয়ে থাকে তেওঁলোকে বাৰে বাৰে বাধা সৃষ্টি কৰে, ৰাইট? আমাক এইবিলাকৰ সোমাব নিদিয়ে বাৰে বাৰে আমাৰ এইবিলাক কথা পাতি থাকে পৰচৰ্চা কৰাতে তেওঁলোক ব্যস্ত হৈ থাকে,
right? So in 2006 কি হৈছিলে, India turned the economic corner and improved ties with US, ঠিক আছে? So US ৰ লগত তেতিয়া ভাৰতৰ সম্পৰ্ক অলপ ভাল হৈ আহিছিলে, কাৰণ যেতিয়া আৰম্ভণিত আমি চাম যেতিয়া ইণ্ডিপেণ্ডেন্স হৈছিলে, US কিন্তু অকমান পাকিস্তানৰ ফলিয়াহে হৈছিলে, right? তেওঁলোকৰ ফালেহে বেছি ঢাল খাইছিলে, but over the years তেওঁলোকৰ কূটনীতিবিলাক কথা গম পালে যে ক'ত এই টেৰৰিষ্ট ব্ৰিডো কৰি আছে, right? কাৰণ সত্যটো এটা এদিন নহয় এদিন ওলাই যায়। তাৰ পিছৰ পৰা US আমাৰ লগত অকমান সম্পৰ্ক ভাল কৰিব ধৰিলে, right? তেতিয়া সাউদি আৰবে invited Delhi to join as an observer, but তেতিয়া ভাৰতে কি কৰিলে, ৰিফ্ৰেইন কৰিলে, কাৰণ তেওঁলোকে কৈছে এনেকুৱা এটা অৰ্গেনাইজেশ্যন যিটো বেছ কৰিছে অন ৰিলিজন, তাত আমি কোনো ধৰণৰ মেম্বাৰ হ'ব নিবিচাৰো, right? Secondly, there was risk that improving bilateral relation with individual member state would come under pressure in grouping, especially on the issues such as Kashmir, right? So a Kashmir issue to বহুত বেছি fragile হৈ আছিল, আৰু এই OIC মেজৰিটি আপোনালোকে বিশ্বাস কৰক, তাত এনি টাইম কাশ্মীৰৰ সেই ইস্যুটোৱে লৈ আনি থাকে, ৰাইট? কাশ্মীৰৰ ইস্যু হওক বাকী তেনেকুৱা ধৰণৰ ইস্যুটো লৈ, চ' ভাৰতে কোনো ধৰণৰ ৰিস্ক ল'ব বিচৰা নাছিলে। যদি তাৰ মেম্বাৰ হৈ যায়, হয়তো তেওঁলোকক যদি প্ৰেছাৰাইজ কৰে তেতিয়া কি হ'ব, ৰাইট? এই গোটেইখিনি প্ৰশ্ন আহি গৈছে, তাৰ কাৰণে আচলতে ভাৰতে ৰিফ্ৰেইন কৰি আছিলে, ৰাইট? এতিয়া আমি দেখিছোঁ OIC is mainly controlled by Saudi Arabia, but Pakistan as the only Islamic country with nuclear weapons has a largely say since its inception, ঠিক আছে? যদিও সাউদি আৰবিয়ে মূল যিটো ডমিনেট কৰি ৰাখিছে OIC, but যদি আমি নিউক্লিয়াৰ ৱেপন ষ্টেট হিচাপে চাওঁ, তেতিয়া পাকিস্তান ইজ ইকুইপড উইথ নিউক্লিয়াৰ ৱেপন, সেইকাৰণে তেওঁলোকৰ খুব কথাটো আচলতে বাকী কেইখন ৰাজ্যৰ কাণ্ট্ৰিজবিলাকো ৰাখি আছে, ৰাইট? সেইখিনি কিছুমান কথা আহি পৰিছে, বাট আমি দেখিছোঁ এতিয়া over the years there is a shifting terms for India, right? যেনে ধৰক, after building close ties with powerful members such as UAE and Saudi Arabia, India has been confident of riding over any statement by the grouping, ঠিক আছে? যেহেতু এতিয়া আমাৰ সম্পৰ্ক UAE and Saudi Arabia লগত বহুত বেছি মজবুত হৈ উঠিছে, আমি বহুত ট্ৰেড এক্টিভিটিজ ইত্যাদি এইবিলাকত কিছুমান MOU চাইন কৰিছোঁ, সেই ক্ষেত্ৰত এতিয়া কি হৈছে, আমাৰ যিটো ষ্টেণ্ডটো এতিয়া মোৰ কনফিডেণ্ট হৈ আছে, বেছি কনক্ৰিট হৈ আছে, ৰাইট? চ' তাত যদি পাকিস্তানে কিবা কিবি কৰে, we are sure that আমাকো তেওঁলোকে প্ৰেছাৰাইজ কৰিব নোৱাৰে, কিয়নো আমাৰ লগত সম্পৰ্ক ভাল হৈ আছে লগত UAE আৰু সাউদি আৰবিয়াৰ লগত, ঠিক আছে? So India has consistently underlined that Jammu and Kashmir is an integral part of India and is a matter of strictly internal to India, and that the OIC has no local standing on the issue, right? We are a sovereign state, we don't want any kind of external pressure upon us, right? When we are really clear about it, আৰু সেই ক্ষেত্ৰত আমি দেখিছোঁ সাউদি আৰবিয়া বা UAE হওক, তেওঁলোকে এনেকুৱা ধৰণৰ কোনো ধৰণৰ ইস্যু লৈ নাই আনা, ৰাইট? একো ধৰণৰ আমাৰ প্ৰেছাৰ দিয়া নাই, তেওঁলোকো মানি লৈছে যে জম্মু এণ্ড কাশ্মীৰ ক্ষেত্ৰত ইটছ বেটাৰ যে ইট শুড বি ৰেষ্টেড আপন আছ, ৰাইট? আমি কেনেকৈ ডিল কৰি আছোঁ। চ' ইন 2019 কি হ'ল, ইণ্ডিয়া মেড ইটছ মেইডেন এপিয়াৰেঞ্চ এট OIC ফৰেন মিনিষ্টাৰ মিটিং এজ এ গেষ্ট অফ অনাৰ, ঠিক আছে? চ' কমপ্লিটলি এনিহিলেট কৰি থাকিলেও বিপদ। চ' এটা যিটো হেল্ডি যদি ডিপ্ল'মেটিক ৰিলেশ্যন কৰাৰ যিটো মূল উদ্দেশ্য হৈছে যে আমি যাতে নিউট্ৰেলিটি মেইনটেইন কৰোঁ, ৰাইট? কাৰণ আমাক ইণ্টাৰেষ্ট কথা আছে, বহুতখিনি কথা এছ'চিয়েট হৈ আছে, চ' ইট উইল বি ৱাইজ ইনাফ টু বি জাষ্ট এজ এ গেষ্ট অফ অনাৰ, ৰাইট? চ' দিছ ইজ দ্য শ্বিফটিং টাৰ্মছ অফ ইণ্ডিয়া। তাৰপিছত আমি দেখিছোঁ যে OIC ছিগনিফিকেঞ্চ কিয় আছেনো ইমান, that is because OIC's growing economic and energy interdependence with India has become important in the recent times, right? আমি এতিয়া অইলো পাৰ্চেজ কৰোঁ, বহুতখিনি তেনেকুৱা ইছ্যুজ লোকেট এছ'চিয়েট হৈ আছে, সেই ক্ষেত্ৰত OIC over the years এতিয়া ছিগনিফিকেণ্ট হৈ পৰিছে, right? আৰু India's ties with UAE and Saudi Arabia, which is very important, examত এই দুখন কাণ্ট্ৰিৰ কথা মেনশ্যন কৰিবই, will also help in managing geopolitical scenario, right? So this is the very significance of OIC for India, all right? Now, based on this particular question, topic, a particular means answer writing practice question has been brought up. যেনেকৈ ধৰক, discuss India's relationship with Organization of Islamic Cooperation,
and its impact on Indian foreign policy in the Middle East is very important. You might face this kind of question, right? So আপোনালোকৰ সুবিধাৰ কাৰণে আমি আপোনালোকৰ কাৰণে আসলে হে এপ্ৰোচ টু লৈ আনিছো কেনেকৈ আপোনালোকে এপ্ৰোচ কৰিব পাৰে দিস কোৱেশ্চন সো প্ৰথমতে আপোনালোকে এটা ইন্ট্ৰোডাকচন দিব ৰাইট ব্ৰিফ কে দিব ইমান বেছিকে নালাগে যেহেতু 15 মাৰ্কছৰ হয় 250 ৱৰ্ডছত লিখিব লাগে ৰাইট যিমান আপোনালোকে হে গুটেখিনি তথ্যবিলাক ফৰৱাৰ্ড কৰি দিব উইথ লিমিটেড ৱৰ্ডছ হিমান আপোনালোকৰ এনসাৰটো আৰু বেছি কনক্ৰিট হৈ উঠে সো ইন্ট্ৰোডাকচন আপোনালোকে দিব পাৰে প্ৰভাইড এ ব্ৰিফ ওভাৰভিউ অফ OIC and its objective, right? So OIC ki hoy, headquarter ki ase, right? Objectives homo ki hoy. Tasor ami দ্বিতীয়তে আপোনালোকে ক'ব পাৰে India's relationship with OIC, right? এইখিনি আমি কথা গম পালো যে প্ৰথমতে ৰিফ্ৰেইন কৰি আছিল ফাৰ্স্ট কোনতে পাকিস্তানে অবজেকশন লৈ আনিছিল আমাক সমাব দিয়া নাছিল দ্বিতীয়তে আমি দেখিলো আমাক তাসৰ ইনভাইট কৰিছিল বাট আমি তেতিয়া ৰিফ্ৰেইন কৰি থাকিলো তাৰ পিছত আমাৰ যেটা সম্বন্ধ UAE and Saudi লগত ভাল হৈ উঠিলে 2019 as a guest of honor আমি জয়েন কৰিছো ঠিক আছে সেইখিনি কথা আমি ক'ব পাৰিম তাসৰ ইন্ডিয়া's position on OIC আমি ক'ব পাৰিম right India যেটো স্টান্স লৈ আছে on OIC and why it is not sought to become a member despite having a significant Muslim population খিনি আমি অলৰেডি গম পালোৱে যে কিয় আমাৰ এজেন্ডাটো আছিল right যে যেটো কাশ্মীৰ ইস্যুটো আমি কোনো ধৰণৰ এক্সটাৰ্নাল প্ৰেছাৰ বিচৰা নাছিলো আৰু যেহেতু এই গুটে অৰ্গানাইজেশনটো যেটো ভেটি যেটো আমি চাও হেটো ৰিলিজন হয় সেই ক্ষেত্ৰত আমি ৰিফ্ৰেইন কৰিছিলো ৰাইট তাৰপিছত ইম্প্যাক্ট অফ OIC on Indians foreign policy হেটো কথা আমি জানো right কাৰণ তেওঁলোকে ইস্যুজ কিছুমান লৈ আনে কাশ্মীৰ ইত্যাদি এইবিলাক কথা লৈ আনে তাৰপিছত India's outreach to OIC member countries right এইখিনি আমি এটা ক'ব পাৰিম UAE and Saudi লগত ভাল হৈছে আৰু শেষত কনক্লুজনত এটা পজিটিভ নোটত আমলগে এৰিব পাৰে যেনেকৈ provide concluding statement on significance of India's relationship with OIC for its foreign policy in the Middle East right কাৰণ এনাৰ্জি ক্ষেত্ৰত হওক বা যে কোনো জিওপলিটিক্যাল সিনাৰিও ক্ষেত্ৰত হওক আমি এটা মাল্টিলেটাৰেল ওয়াৰ্ল্ড বিচাৰিছো ৰাইট আমাৰ ইন্টাৰেষ্ট সাপেক্ষে আমি এটা কাম কৰিম সেই ক্ষেত্ৰত নিউট্ৰেলিটি মেইনটেইন কৰাটো বহুত বেছি উচিত ৰাইট এনেকুৱা কথা আপোনালোকে দেখি এৰি দিব পাৰে ৰাইট সো দিস ইজ the approach by which you can attempt this answer alright তাৰপিছত আমাৰ next topic to লোৱা হৈছে the Hindu পৰা euthanasia and this particular topic is important from GS paper 3 perspective logote ethics oto enoka dhৰণৰ topic black important হৈ পৰে alright so current context to hoise France would be the next European country to legalize euthanasia for the terminally ill after President Emmanuel Macron recently called for a law on a French model on the end of life within months ঠিক আছে so euthanasia কথা আমি প্ৰথমতে জানি লওঁ আহক euthanasia hoise also known as assisted suicide or mercy killing right is the act of intentionally ending the life of a person who is suffering from a terminal illness or an incurable condition usually with the assistance of a physician or other medical profession ঠিক আছে so মই আপোনাক যদি সিম্পল ভাষাত বুজাও euthanasia hoise কোনবাজন ব্যক্তি ঠিক আছে তেওঁ টার্মিনালি ইল হৈ আছে মানে লাইফ লং হে ইলনেসটো তেওঁলোকে ভুগি থাকিবলৈ যেটো জিয়া হাস্তি হৈ থাকে ৰাইট তেওঁ দেখভাল কৰিবলৈ হয়তো কিবা মানুহ নাথাকে হে জিয়া হাস্তি বুক পাই থকাতকে বহুত মানুহে আসলে নিজৰ জীৱনটো হেখে কৰি দিব বিচাৰে হেতুৱে যেন তেওঁলোকে মুক্তিটো পাব ৰাইট সো দ্যাট ইজ কল্ড মাৰ্সি কিলিং অৰ ইউথানেশিয়া ৰাইট আৰু হেতু বহুতে আসলে ব্যান কৰি থৈছে যে কৰিব নাপায় কাৰণ ভগৱানে যেটা লাইফটো দিছে ভগৱানে লাইফটো লৈ যাব কিন্তু হে জিয়া থকাত কৈ বহুত মানুহে আসলে মৃত্যুৱে বিচাৰে ৰাইট কাৰণ ইমান বেছি জিয়া হাস্তি পাই থাকে হয়তো কিবা টকা পইচাও না থাকে হে বেমাৰটো হে কৰিবলে ৰাইট ট্ৰিটমেন্ট কৰিবলে বহুত কথা এসোসিয়েট হৈ থাকে ৰাইট বা দেখভাল কৰিবলে কোনো মানুহ না থাকে ফ্যামিলি মেম্বাৰসও না থাকে কাৰণ সবৰ জীৱন আছে ৰাইট এই গুটেখিনি কথা এসোসিয়েট হৈ পৰে আৰু সেই কাৰণে আমি দেখিছো কিবা নতুনকে দেশ বিলাকে আসলে এটা এই ইউথানেশিয়াটো আনিছে ৰাইট কিছুমান হলিউড মুভিজ আছে মি বিফোৰ ইউ ৰাইট তেওঁলোকে সেই জীৱনটো আসলে হেক কৰি পেলাই ৰাইট এনেকে কাৰণ তেওঁলোকে আৰু বুজা হ'ব নিবিচাৰে এইবিলাক কিছুমান কথা থাকে ৰাইট সো আমি যদি চাও there are basically two main types of euthanasia আৰু euthanasia বহুত ethical concern বহুত জড়িত হৈ থাকে
right? So ethics you might face some kind of question also, ঠিক আছে? So আমি ইয়াৰ পৰা কি গম পাম euthanasia বৰ্তমান দুটা থাকে, এটা হৈছে active আৰু আনটো হৈছে passive euthanasia. Active কথা যদি চাওঁ, active euthanasia refers to the intentional act of ending a person's life, ঠিক আছে? Intentional হয় by administering a lethal substance or carrying out some other action that directly caused the person's death. It kind of injection তেওঁলোকে লৈ লো তাৰ ফলতে within seconds আসলতে তেওঁলোকৰ মৃত্যু হৈ যায়, right? So this could involve, for example, the administration of a lethal injections, etu kotha koisu, or use of lethal dose of medication, right? Etu khwa pasote asolte he mrityu tu pai joa hoy. দ্বিতীয়টো হৈছে হেতু হৈছে passive euthanasia. এটো মানে কি হৈছে? ইয়াৰ মানে হৈছে passive euthanasia, on the other hand, refers to the withholding or withdrawal of medical treatment that is necessary to sustain the life of terminally ill or suffering patient. অৰ্থাৎ কোনোবা এজন patient যদি কিছুমান withholding বস্তুৰ লগত আসলে জড়িত হৈছে, suppose অক্সিজেন লৈ আছে বা ধৰক কিবা immunity booster লৈ আছে, right? Insulin ইত্যাদি কিবা কিবি লৈ থাকিব লগা হয় এনি টাইম, right? বা ডায়ালিসিস কৰি থাকিব লাগে এনি টাইম, সেইখিনি যদি ট্ৰিটমেন্ট তেওঁলোকে ৰখাই দিয়ে, right? Intentionally যদি ৰখাই দিয়ে, that is passive euthanasia. কাৰণ সেইখিনি কৰি থাকিলে সেই ব্যক্তিজন সাস্টেইন হৈ থাকিব, যদি সেইখিনি নকৰে তেওঁ সেই পেশেন্ট জনৰ মৃত্যু ঘটি যাব, right? যেহেতু হেতু willingly তেওঁলোকে এৰি দিছে সেই ট্ৰিটমেন্ট খিনি, সো হেতু passive euthanasia হৈ যাব, ঠিক আছে? or else আমি যদি চাওঁ যদি ইনজেকশন লৈ কিনে লগালগ কৰে, that is active euthanasia. Alright, so these are the basic two types of euthanasia. Ita France লৈ আহিছে, right? Within a month গোটে তেওঁলোকৰ সেই লটো প্ৰস্তুত হৈ যাব, তেতিয়া আমি গম পাম কি কি লৈ আনিছে লটোত. Alright, so this is about it. তাৰপিছত আমাৰ next topic টো লোৱা হৈছে the Indian Expressৰ পৰা deep sea mining operation, and this particular topic is important from GS paper 3 perspective. Current context লৈ আহো. এতিয়া যেটো International Seabed Authority হয় ISA, right, has decided that it will start taking permit application in July 2023 from companies that want to mine the ocean's floor. Alright, so it is much needed. কিয়নো আমি দেখিছো যে এই ocean bed খন কিছুমান irresponsible countries বিলাকে বহুত বেছি exploit কৰি আছে. For example, China কথা আমি ক'ব পাৰো, তেওঁলোকে নিজৰ সেই greed to, right, গ্ৰিডৰ ক্ষেত্ৰত ইমান বেছি গুটে মদাৰ আৰ্থে যি প্ৰভাইড কৰিছে গুটেখিনি এক্সপ্লইট কৰি আছে, তাৰ হে এক্সপ্লইটেশনৰ যেটো আমি কনসিকুৱেন্সেস দেখিছো বহুতখিনি আছে, ভাষ্ট হয়, সেইখিনি আমি ভালকে ডিসকাস কৰিম. সো এটা ইন্টাৰনেশ্যনেল সিবেড অথৰিটি যি হয় তেওঁলোকে আসলে ডিসাইড কৰিছে কোনোবা এখন কান্ট্ৰি যদি মাইনিং কৰিব বিচাৰিছে ডিপ সি মাইনিং, ৰাইট, একেবাৰে সাগৰৰ হে টলিত গৈ কিনে তেওঁলোকে যদি mining কৰিব বিচাৰিছে, so in that case permit should be needed, right? Application কৰিব লাগিব for the permit, হেখিনি কথা লোৱা হৈছে. So what is deep sea mining প্ৰথমতে আমি জানি লওঁ আহক. So deep sea mining is the process of retrieving mineral deposit from the deep sea bed in the ocean below 200 meter, ঠিক আছে? So 200 meter below আমি যদি চাওঁ সি বেড বিলাকত তো তাত আসলে এনেকুৱা ধৰণৰ সিবেড থাকে, ৰাইট? সো ইয়াত বহুত বেছি মেটেলস ইত্যাদি পোৱা যায়. ডিপ সি মাইনিং হ্যাজ মেটেলস ক্ৰুচিয়েল টু মেকিং ট্ৰানজিশন টু ক্লিন এনাৰ্জি, ৰাইট? ক্লিন এনাৰ্জি ক্ষেত্ৰত বহুত বেছি সেই ইম্পৰ্টেন্ট মেটেলস খিনি ইয়াত আছে. ফৰ এক্সাম্পল কোবাল্ট হক, কপাৰ হক, নিকেল হক. কোবাল্ট ইজ ভেৰি ইম্পৰ্টেন্ট ফৰ সোলাৰ মডিউলস, ৰাইট? সেইখিনি বহুত হিন্দল দৰকাৰ হয়. নিকেল, ম্যাঙ্গানিজ from rocks called polymetallic nodules, এইবিলাক ক'ত পোৱা যায়? seabed পোৱা যায়, ঠিক আছে? So research suggests that deep sea mining could destroy habitats and wipe out species. Very important, right? So ইয়াত দেখিছেনে এনেকে কিবা যেটো শিপখন থাকিব, ৰাইট? বা তাতে তেওঁলোকৰ হজুলি এইবিলাক থাকিব, তাছত ইয়াতে তেওঁলোকে deep sea mining কৰে. সেইখিনি কৰাৰ ফলত কি হ'ব? যদি ইন্ডিভিজুৱেলক পঠায় তেওঁলোকৰ ক্ষেত্ৰত ৰেসপিৰেটৰি ডিজিজেস আহি যাব পাৰে, ডিস্ট্ৰেছ হ'ব, অডিটৰি ডিস্ট্ৰেছ আহি যাব, ৰিডিউস ফিডিং এটসেট্ৰা এটসেট্ৰা, ৰাইট? পপুলেশন ক্ষেত্ৰত আমি চাম চেঞ্জেস ইন কমিউনিটি কম্পোজিশন, ৰাইট? মৰ্টেলিটি, ডিক্ৰিজ ফিটনেস এণ্ড ৰিপ্ৰডাকশন, কাৰণ এইখিনি বহুত, কাৰণ তেওঁলোকৰ যেটো এনভায়ৰনমেন্ট এটা আমাৰ
পৃথিৱীতে কোবা যদি এলিয়েন বস্তু এটা হিগিনি গোটেইখিনি এক্সপ্লইট কৰি থাকে আমাৰ থাকিবলৈ আমাৰ উশাহ নিশাহ ল'বলৈ কষ্ট হৈ যায় ঠিক তেনেধৰণে এই মেৰিন লাইফটো আচলতে গোটেই ধ্বংস হ'ব ৰাইট ইক'চিষ্টেম ক্ষেত্ৰত গোটেই কণ্টামিনেট হৈ পৰিব প্লাছ নইজ পলিউশ্যনটো হয় এতিয়া ৰিপৰ্ট কেইটামান আহিছে ৱেভছবিলাকৰ বহুত বেছি লাইট আৰু নইজ পলিউশ্যন হৈ আছে ৰাইট কাৰণ সেই ৰিগবিলাক কিছুমানেতো অইলো ওলাই থাকে ৰিগ ইত্যাদি যে কৰে বহুত চাউণ্ড আচলতে ৰিলিজ হয় সেইবিলাকৰ সিহঁতৰ যিটো ৱেভছবিলাকক বহুত বেছি কষ্ট দিছে ৰাইট চ' ইছ্যুজ কি হয় মৰেটৰিয়াম চ' বহুত কেইখন কাণ্ট্ৰিজবিলাকে বাধা দিছে যে নাই এনেকৈ আমি অ'চেন বেডখন ইমান মাইনিং কৰিব দিব নোৱাৰি ৰাইট সেইটো এটা যেন ষ্টপ কৰিব কৈছে টেম্পৰেৰী সেইটো ষ্টপ কৰিব কৈছে ৰাইট সেভাৰেল নেশ্যনেলছ কল ফৰ এ মৰেটৰিয়াম অন ইণ্ডাষ্ট্ৰিয়েল মাইনিং ৰাইট এইবিলাক আচলতে ৰখাব কৈছে তাৰপিছত ডেষ্ট্ৰইড ডিপ চি হেবিটেটছ সেইখিনি আমি অলৰেডি পাতিছোৱে The digging and gouging of the ocean floor by machines can alter destroyed deep sea habitats, right? যিমানখিনি marine life আছে তাত গোটেই ভালকৈ তেওঁলোকক আচলতে কষ্ট দি আছে right তাৰপিছত ফাইন sediments আমি দেখিম deep sea mining will stir up fine sediments on the sea floor creating plumes of suspended particles right লগতে biodiversity যেটো whales tuna and sharks could be affected by noise মই কৈছিলো এটো noise vibration and light pollution caused by deep sea mining right that's a mining code in the absence of mining code the ISA governing council is uncertain about the process it should adopt for the reviewing application for mining contracts so এই বহুত কথা associate হৈ আছে এই গুটেখিনি issues হৈ আছে বৰ্তমান all right So, এতিয়া আমি জানিলো about International Seabed Authority কি হয় So, establishment কথা যদি চাও an autonomous international organization established in 1994 ঠিক আছে 1994 ত establish হৈছিলে আৰু 1982 ত United Nations Convention on Law of Sea right ইয়াৰ আন্ডাৰত আচলতে এষ্টাব্লিছ কৰিছিলে লগতে 1994 agreement relating to the implementation of part 11 of the United Nations Convention on the Law of Sea right headquarters important ক'ত আছে কিংষ্টন জামাইকাত আছে ঠিক আছে মেম্বাৰ্ছৰ কথা যদি চাও 168 মেম্বাৰ্ছ আছে which include 167 member states and the European Union all right আৰু লগতে এক্সক্লুসিভ ইকোনমিক জোন কথাও আহি যায় আমি আগতে বহুতবাৰ ডিসকাস কৰিছো সো ISA holds authority over ocean floor outside of its 168 member states exclusive economic zone right so এখিনি দেখিছে আপোনালোকে যিখিনি এক্সক্লুসিভ ইকোনমিক জোন হয় 200 nautical miles লগে যেটো হয় right হেতুৱে হয় তাসো beyond that it is the high sea areas this protects marine environment ISA is significant and it is responsible to protect the marine environment right so ISA has the mandate to ensure the effective protection of the marine environment from harmful effects that may arise from deep seabed related activities all right logote United Nations Convention on Law of Sea as a UNCLOS ami agoto bahut bar discuss koise about it so ISA is the organization through which states parties to UNCLOS organize to control all mineral resources activities in the area of benefit of humankind. Alright, so this is about the International Seabed Authority. And moving on to our last topic, it is taken from the Hindu PM Swanidhi scheme, and this particular topic is important from GS paper 2 perspective. Current context to the sound, ami gompam, the recent data pertaining to the loan given under PM Swanidhi draws a bleak picture for minority street vendors. So in simple terms, get kwa hoise, is a to PM Swanidhi scheme loana hoisle for the street vendors. He category minority population. Tell like a khub com here a particular scheme or benefit to lobo pile. Take so scheme disbursal for minority community kotha jodi sao so a total of 42.7 lakh loans amounting to 5152.37 crore had been disbursed to street vendors under the PM Swanidhi scheme out of which only 3.98 lakh or 9.3% were to hawkers from the minority communities. ठीक है
So in 2020-2021, 2,10,457 loans were disbursed to minorities, while it was 98,973 loans in 2021-2022 and 88,609 in 2022 and 2023. ঠিক আছে, so এইখিনি ডাটা আমাক দিছে। So I don't think যে এক্সামত ডাইৰেক্টলি এইবিলাক সুধিব কিয় মাইনৰিটি কমিউনিটিয়ে পোৱা নাই, কাৰণ চৰকাৰৰ আসলে এগেইনষ্টত গৈ কিনি তেনেকুৱা ধৰণৰ প্ৰশ্ন নুসুধে, বাট ইউ মাইট ফেচ সাম কুৱেশ্যন ৰিগাৰ্ডিং স্বনিধি। ঠিক আছে, তাত তেতিয়া আমি এইখিনি কথাও ক'ব পাৰোঁ, কাৰণ আমি এনো প্ৰ'জ এণ্ড কনছ মিলাই কিনি এনচাৰটো প্ৰভাইড কৰিব লাগে। তেতিয়া এইখিনি কথা ক'ব পৰা যায় যে কিছুমান কমিউনিটি আসলে লেফ্ট বিহাইণ্ড হৈ গৈছে, চ' চবকে ইকুৱেল ফুটত লৈ আনিব লাগে, সেইখিনি আমি কথা ক'ব পাৰোঁ। আৰু এই স্বনিধিটো ইম্পৰ্টেণ্টো হয় কিয়, কাৰণ মই পেপাৰত দিছোঁ প্ৰায় স্বনিধি কথা আহি আছে, ৰাইট। এবাৰ আহিছিলে কোভিডৰ টাইমত যিহেতু ওলাই আনিছে, তাৰ ফালৰ পৰা বহুত আচলতে কিছুমান গুড পিকচাৰো আছে ৰিগাৰ্ডিং স্বনিধি, ৰাইট। যেটো NPA বহুত কম পাৰ্চেন্টেজ হৈছে বা এনেকুৱা ধৰণৰ। সো স্বনিধি ইজ এ ইম্পৰ্টেন্ট স্কিম, ৰাইট। So according to Ministry of Housing and Urban Affairs data, the shared by the ministry, the state-wise disbursal of loans seem to be aligned with its population. ठीक है, Uttar Pradesh disbursed the maximum number of loans at 11,22,397, while Sikkim gave just one loan. ठीक है, Sikkim all eta loan he provide koile. Alright. So ite ami janu about PM Swanidhi scheme, which is very important, right? So PM Swanidhi is a microcredit scheme which was launched by the government in 2020. All right, so 2020 sonot etu launch kora hoisile, and it is a microcredit scheme. The scheme is funded by Ministry of Housing and Urban Affairs. This is important, je kune implement korise ba kune fund korise, by Ministry of Housing and Urban Affairs. Aim ki hoy, launch with a aim to provide credit for working capital to street vendors who have been affected due to COVID-19 crisis. ঠিক আছে, so COVID-19 pandemic আহি গল, গুটে লকডাউন হৈ গল গুটে বিশ্বজুৰিতে, ৰাইট। ভাৰতত গুটেইখন লকডাউন হৈ গল। ইটা যি সকল ষ্ট্ৰীট ভেণ্ডাৰ্ছ আছিলে তেওঁলোকৰ দৈনন্দিন জীৱনৰ যেটো তেওঁলোকৰ আয় হৈ আছিল, ইনকাম হৈ আছিল, সো বেস অন দেয়াৰ ষ্ট্ৰীট ভেণ্ডাৰ্ছ ইটসেলফ। কিন্তু তেওঁলোকে তাৰ যদি গুটে লকডাউনে হৈ থাকে, বন্ধ হৈ থাকে, আকৌ আসলে ৰিভাইভ কৰিবলৈ বহুত বেছি দিগদাৰ হৈ যায়। সো সেই ক্ষেত্ৰত তেওঁলোকক আকৌ ব্যাকআপ কৰিবলৈ চৰকাৰে এটো লঞ্চ কৰিছিলে PM স্বনিধি, ৰাইট। এটা scheme highlights to jodi sao, PM Swanidhi facilitates collateral fee loans of 10,000, right, with subsequent loans of 20,000 and 50,000 with 7% interest subsidy for vendors and rewards digital transactions. So this is very important. Collateral free loans up to 10,000 dibo, ঠিক আছে। That's with subsequent loans of 20,000 and 50,000 with interest to মন ৰখা ভাল 7% interest subsidy, right? এইবিলাক minute details বিলাক জানি থটো ভাল। All street vendors who have been in the business or on before March 24, 2020 are eligible to avail the benefit, ঠিক আছে। So who are eligible street vendors? Those street vendors who have been in the business, right? যাৰ আসলে business আসলে on or before 24th of March, কাৰণ তেতিয়া আসলে lockdown হৈছিলে, right? So তেওঁলোককহে আসলতে they are eligible to avail this particular benefit. For this scheme launch in the wake of the novel coronavirus pandemic, the center has earmarked a stimulus package of 5,000 crore for nearly 50 lakh street vendors. All right. Status of street vendors in India jodi sao, subject to technical definition of street vendor hoise anyone who does not have a permanent shop is considered a street vendor. All right. Ja কোনো ধৰণৰ permanent shop নাই তেওঁলোকক আমি street vendor হিচাপে মানো। Data কিছুমানে suggest কৰিছে যে there are an estimated 50 to 60 lakh street vendors in India, right? Largest concentration ক'ত আছে in the city of Delhi, Mumbai, Kolkata and Ahmedabad, right? আটাইতকৈ বেছি street vendors আমি দেখা পাম। আৰু according to government estimates, street vending accounts for 14% of the total non-agriculture urban informal employment in the country. ঠিক আছে, 14% মনত ৰাখিব। আৰু এই street vendors সকলে আছে কিছুমান challenges face কৰিছে, right? So most of them are migrants. এটা আমি অসমতে দেখিছো কিমান বিহাৰৰ পৰা আহি কিনি ইয়াতে পুচকা চাটৱালা, right? তেনেকে বিকি আছে তেওঁলোকে।
So they are migrants who typically work from 10 to 12 hours every day on average, right? Often local bodies conduct eviction drives to clear the pavements of encroachers and confiscate their goods. Fines for recovery are heavy, right? আমি ব্ল্যাক প্রায় দেখিয়ে থাকোঁ বা নিউজতো দেখোঁ কেনেকৈ পুলিচসকলে গোটেই তেওঁলোকৰ এই চব্জি ঠেলা যদি থাকে গোটেইখিনি ভাঙি মেলি পেলাই দিয়ে, ৰাইট? বহুত কথা আহি যায়। সো সেইখিনি কিছুমান চেলেঞ্জেছ তেওঁলোকে ফেচ কৰে। লগতে COVID-19 পেণ্ডেমিকটো আছে বাৰুকৈ ঠেকেচা দিলে। সো দিজ আৰ সাম অফ দ্য চেলেঞ্জেছ, অলৰাইট? আৰু সেইকাৰণে PM স্বনিধি স্কিমটো লৈ অনা হৈছিলে যাতে তেওঁলোকক আকৌ বেকআপ এটা দিব পৰা যায়, তেওঁলোকক আকৌ ৰিভাইভ কৰিব পৰা যায়, অলৰাইট? সো বেছড অন দিছ পাৰ্টিকুলাৰ টপিক এটা মেইনছ এনচাৰ ৰাইটিং প্ৰেক্টিছ কুৱেশ্যন লৈ অনা হৈছে। PM স্বনিধি scheme is a welcome step towards providing financial assistance to street vendors, right? Critically evaluate the scheme and discuss its impact on the lives of street vendors. Very important. Enokwa question আপোনালোকে ফেস কৰিব পাৰে, right? Probability থাকে। So এই ক্ষেত্ৰত আমি approach এটাও লৈ আনিছো যে কেনেকৈ আপোনালোকে approach কৰিব এই questionটো। প্ৰথমতে আপোনালোকে objective of the scheme লৈ আনিব যে কি হয় এটো, right? কিয় অনা হৈছিলে? They are providing affordable working capital, right? Revive কৰিবলে কি কানে কি হৈছিলে, কোভিডে কেনেকৈ তেওঁলোকক ঠেকেচা দিছিলে, right? So এই গোটেইখিনি কথা আমি হে এপ্ৰোচটোত লৈ আনিব পাৰিম প্ৰথমতে, right? তাৰপিছত আমি ক'ব পাৰিম the design of the scheme, যেনেকৈ মই বাৰে বাৰে কৈ আছোঁ 10,000 টকা collateral fee হয়, তাৰপিছত 20,000 আৰু subsequently 50,000 লৈকেও লোনটো এভেইল কৰিব পৰা যায় at the rate of 7%, right? সেইবিলাক কিয় কোৱা হৈছে কাৰণ ইয়াত আপোনালোকে সেইখিনি মেনশ্যন কৰিব পাৰিব। সো যেতিয়া ইয়াত মেনশ্যন কৰিব তেতিয়া আপোনালোকে গম পাব যে অকল অলপ অলপ কথাই নহয় বাট আপোনালোকে গোটেইখিনি বস্তুৱে জানে, ৰাইট? যিটো লাৰ্ণ এভৰিথিং অফ সামথিং নট সামথিং অফ এভৰিথিং। সো ইয়াত সেই গোটেইখিনি কথা মেনশ্যন কৰিব পাৰিব। তাৰপিছত যিটো থাৰ্ড পেৰাগ্ৰাফ হ'ব যেটো ব্ৰেক কৰিব তাত আপোনালোকে ক'ব পাৰে ইমপ্লিমেন্টেশন অফ দ্য স্কিম, ৰাইট? সে ইমপ্লিমেন্টেশন যে কৰিলে তাৰ চ্যালেঞ্জেস কি হৈ আছে তাত আমি এইবোৰ মেনশ্যন কৰিব পাৰিম যে সেই মাইনৰিটি কমিউনিটিজ সকল অকমান পিছ পৰি গৈছে, ৰাইট? অকল 9.3% হে তেওঁলোকে পাইছে। বা সিকিমৰ কথা মেনশ্যন কৰিব পাৰিম যে অকল এটা লোন হে ডিসবাৰ্স কৰিলে। সেই গোটেইখিনি কথা আমি ইয়াত মেনশ্যন কৰিব পাৰিম, ৰাইট? আৰু ফাইনালি আমি ক'ব পাৰিম যে ইম্প্যাক্ট অফ দ্য স্কিম কি হৈছে, right? যে তেওঁলোকৰ বিজনেস ইমপ্ৰুভ কৰাত কিবা হৈছে নি সেই এক্সাম্পল যদি আমি ক'বাত পাওঁ সেইখিনি মেনশ্যন কৰিলে আৰু বেছি ভাল মাৰ্কস পাব। এণ্ড ফাইনালি কনক্লুজন যেতিয়া দিয়ে সদায় বেলেন্স ভিউত দিব আৰু এটা পজিটিভ নোটত এৰিব, ঠিক আছে? অকল আমি ক্ৰিটিক্যালি যদি অকল নেগেটিভ কথাই কওঁ তেতিয়া এনসাৰটো আচলতে বেলেগ দিশে গুচি যায়। সো এজ এ ডিপ্ল'মেট আপোনালোকৰ এনসাৰটো ডিপ্ল'মেটিকে হ'ব লাগিব, ৰাইট? সেই এটা পজিটিভ নোটত এটা বেলেন্স ভিউ দি সেই গোটেইখিনি আপোনালোকৰ আৰ্গুমেন্ট যিখিনি আপুনি কৈছে সেইখিনি সাপোৰ্ট কৰি এটা পজিটিভ নোটত এৰি দিব পাৰিব, ৰাইট? সো দিস শুড বি ইয়োৰ এপ্ৰোচ টু এটেম্প দিস পাৰ্টিকুলাৰ কুৱেশ্যন, অলৰাইট? সো ট্ৰাই কৰি চাব কেনেকুৱা পালে, ডু লেট আছ নো, অলৰাইট? সো এইখিনি হ'ল আজি আমাৰ সেশনটো। থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও। আৰু আপোনালোকৰ যদি কিবা ডাউট আছে বা কিবা ফিডবেক দিব লগা আছে কাইলৈ আমাক কমেন্ট সেকশন জনাবলৈ নাপাহৰিব। টিল দেন বাই বাই।